নমস্কাৰ সানলাইট কম্পিউটাৰ একাডেমীৰ অন্যতি নতুন ভিডিঅ'ত স্বাগতম জনাইছো। আজি ভিডিঅ'ত পুনৰ চিফ মিনিষ্টাৰ জীৱন প্ৰেৰণা আঁচনিৰ ওপৰত নতুন ভিডিঅ' লৈ আহিছো। আমাৰ প্ৰিভিয়াছ ভিডিঅ'ত চিফ মিনিষ্টাৰ জীৱন প্ৰেৰণা আঁচনিৰ অনলাইন সম্পূৰ্ণ প্ৰক্ৰিয়া দেখা হৈছিল। হয়তো বহুতে ভিডিঅ'টো চাই নিজে অনলাইন আবেদন কৰিবলৈ সক্ষম হৈছে, কিন্তু তাৰে মাজতে অনলাইন পৰ্টেলত যোনটো আমাৰ আসাম ডিটছৰ পৰ্টেল হয়, ইয়াতে আমি বহুত ধৰণৰ টেকনিক্যাল ইস্যুজ সমস্যাসমূহ আমি দেখিবলৈ পাইছো। গতিকে ইয়াৰ বাবে বহুত লোকে এপ্লাই কৰিব নাই পৰা বা বহুত ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। গতিকে আজিৰ ভিডিঅ'ত যিমানখিনি সমস্যাসমূহ আমি পাই আহিছো বা সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে, সম্পূৰ্ণ মই সলিউশন লৈ আহিছো। আৰু ইয়াৰ পাছতে যিসকল এপ্লাই কৰিলে আগলৈ কি কৰিব, কেনেধৰণৰ ষ্টেপ ল'ব, ডেডলাইনসমূহ কি হয়, সম্পূৰ্ণ প্ৰক্ৰিয়া সম্পূৰ্ণ ইন ডিটেইলছ এক্সপ্লেনেশ্যন দিম এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো শেষলৈ চাব আৰু ভিডিঅ'টো লগৰ বন্ধুৰ মাজত শ্বেয়াৰ কৰিব, যিসকলে এতিয়ালৈকে আবেদন নাই কৰা, যাতে তেওঁলোকে সকলোৱে নিজে ঘৰতে বহি মোবাইলৰ পৰা তেওঁলোকে আবেদন কৰিব পাৰে। গতিকে সকলোৱে জানে ডিটছ আসাম, ইয়াৰ অফিচিয়েল ৱেবছাইট হৈছে dits.assam.gov.in। গতিকে ৱেবছাইট অপেন কৰিব। গতিকে মই প্ৰথমতে প্ৰব্লেম আৰু সলিউশনৰ ফালৰ আগবাঢ়ো, তাৰপিছত মই শেষত ডেডলাইনসমূহ কৈ দিম আগলৈ কেনেধৰণৰ কি প্ৰচেছ হ'ব। গতিকে প্ৰথমতে পৰ্টেলটো অপেন কৰাৰ পাছত নিশ্চয় গম পাইছে আপোনালোকে, পৰ্টেলটো অপেন কৰাৰ পাছত এনেধৰণৰ পৰ্টেলটো অপেন হৈ যাব। গতিকে সিধা যিসকল একাউণ্ট বনাই লৈছে তেওঁলোকে লগইনত ক্লিক কৰিব, বা যিসকলে এই ভিডিঅ'টো ডাইৰেক্টলি প্ৰথমবাৰৰ পৰা চাইছে তেওঁলোকে কি কৰিব, আমাৰ এই প্ৰিভিয়াছ ভিডিঅ'টো চাই ল'ব। মই লিংকখন দি দিছোঁ ডেছক্ৰিপশ্যনত। প্ৰিভিয়াছ ভিডিঅ' চোৱাৰ পাছতে যদি তাৰ সেইখন কৰাৰ পাছতে কিবা সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়, তেতিয়া আপোনালোকে এইখন ভিডিঅ' চাব, ইন ডিটেইল এক্সপ্লেনেশ্যনতে পাই যাব। যিহেতু মোৰ অলৰেডি একাউণ্ট আছে, গতিকে মই একাউণ্টখন লগ ইন কৰি লৈছোঁ অলৰেডি। তো এতিয়া ইয়াতে চাব বহুতৰ কি হৈছে, লগ ইন নাই হোৱা। ইয়াতে কৈ আছে তেওঁলোকৰ ব্লেংক স্ক্ৰীন ডিছপ্লে হৈ আছে, কোনো ধৰণৰ জাষ্ট অৰেঞ্জ, যোনটো অৰেঞ্জ পিংক কালাৰ ইয়াতে ডিছপ্লে আহি আছে, তেনেধৰণৰ কালাৰ ইয়াত ডিছপ্লে হৈ আছে তেওঁলোকে লগ ইন কৰিবলৈ সক্ষম নাই হোৱা। গতিকে তেওঁলোকে কি কৰিব লাগে, প্ৰথমতে তেওঁলোকে নিজৰ ব্ৰাউজাৰত যাব, এণ্ড ছেটিঙত গৈ পেলাই যোনটো ব্ৰাউজ হয় আপুনি মোবাইলত ব্যৱহাৰ কৰি আছে, লেপটপত ব্যৱহাৰ কৰি আছে, যিকোনো ব্যৱহাৰ কৰি আছে আপুনি পাৰিব, ছেম হ'ব। তো মই গুগল ক্ৰম ব্যৱহাৰ কৰি আছোঁ। ইয়াতে আপুনি যদি 3 ডট দেখা পাইছে ছাইডত, 3 ডট ক্লিক কৰিব, এণ্ড ছেটিঙত যাব বা ডাইৰেক্টলি হিষ্ট্ৰীত যাব পাৰিব। আপুনি হিষ্ট্ৰীত গৈ পেলাই আপুনি ইয়াতে নিজৰ প্ৰথমতে হিষ্ট্ৰী ক্লিয়াৰ কৰি ল'ব। ইয়াতে আপুনি দেখা পাব কুকিজ এণ্ড কেচেছ ইমেজেছ, আপুনি সেই গোটেইখিনি আপুনি ক্লিয়াৰ কৰিব লাগিব। মই বিচাৰিছোঁ আমাৰ গোটেইখিনি ক্লিয়াৰ কৰিব, লাষ্ট আৱাৰ্ছ বা সম্পূৰ্ণ যেতিয়াৰ পৰা আপুনি চলাইছে অল টাইমছ যদি বিচাৰে আপুনি অল টাইমছৰ আপোনাৰ যোনটো ব্ৰাউজিং হিষ্ট্ৰীখন আপুনি ডিলাইট নকৰিলে হ'ব, জাষ্ট আপুনি কুকিজ এণ্ড কেচেছ ইমেজেছটো আপুনি এই দুটা আপুনি ডিলাইট কৰিলে হৈ গ'ল। বা ইয়াত ছেটিং কিছুমান থাকে, সাইড ছেটিং, অটোফিল, এনেধৰণৰ বস্তুবিলাক আপুনি বা হষ্টেড এপ ডাটা এনেধৰণৰ বস্তু আপুনি প্ৰথমতে ক্লিয়াৰ কৰিব, ডিলাইট কৰি দিব। হিষ্ট্ৰীখন আপোনাৰ ডিলাইট নকৰিলে হ'ব, হিষ্ট্ৰীখন এনেধৰণে থাকি যাব। তো গতিকে এইখন কৰাৰ পাছতে আপুনি যদি লগ ইন নাই হোৱা, আকৌ পুনৰ লগ ইন আপোনাৰ ছাকচেছফুলি হৈ যাব। তো লগ ইন হোৱাৰ পাছত আপোনাৰ নেক্সট প্ৰব্লেম আছে, বহুতৰ স্কিম শ্ব' নাই কৰা, তেওঁলোকে বোলে এলিজিবল নাই, নট এলিজিবল বুলি তেনেধৰণে দেখুৱাইছে। তো তাৰে কাৰণ কি হ'ব পাৰে চাব পাৰে, যেতিয়া নেকি মই যেনেধৰণে আপোনাক মই যোনটো মই প্ৰিভিয়াছ ভিডিঅ' দেখাইছিলোঁ কি আপুনি এনেধৰণে য়েছ কৰিব, ন' কৰিব। যদি আপোনালোকে তাতে যদি মিষ্টেক কৰি দিয়ে, কিছুমান য়েছ কৰিবলগীয়া জেগাত ন' কৰি দিয়ে বা নকৰিবলগীয়া জেগাত আপুনি য়েছ কৰি দিয়ে, তেতিয়াহ'লে কি হ'ব, আপোনাৰ এলিজিবিলিটি হয়তো স্কিমটো আপোনাৰ পপ আপ নহ'ব, যোনটো আপুনি CM জীৱন প্ৰেৰণা আঁচনিটো হয়তো আপোনাৰ তাত ডিছপ্লে নহ'ব। গতিকে এইখন ভালদৰে আপুনি চিলেকশ্যন কৰি ল'ব। যিসকলৰ নাই হোৱা, যিসকলৰ স্কিমখন পপ আপ নাই হোৱা, তেওঁলোকে কি কৰিব, তেওঁলোকে নিজৰ একাউণ্টটো ডিলাইট কৰি ল'ব প্ৰথমতে। ইয়াতে লগ ইন হোৱাৰ পাছত পাব আপোনালোকে ইয়াতে কনচেণ্ট ৰিভক এণ্ড ডিলাইট একাউণ্ট ডিলাইট কৰিব, এণ্ড নিউলি একাউণ্ট ক্ৰিয়েট কৰিব, এণ্ড পুনৰ চিলেকশ্যন কৰিবৰ অপশ্যন আপুনি পাই যাব। অ'কে, তো এইটো হ'ল এটা সলিউশ্যন, যোনটো আপোনাৰ প্ৰথম ন' স্কিম এভেইলেবল, এইখন আপুনি ইয়াৰ পৰা এনেকৈ কৰিলে মানে আপোনাৰ প্ৰব্লেমটো সলিউশ্যন হৈ যাব। ইয়াৰ পাছতে নেক্সট প্ৰব্লেম আছিল, অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোক এডুকেশ্যন কোৱালিফিকেশ্যনক লৈ পেলাই। যিহেতু ইয়াতে ক্লিয়াৰলি কোৱা হৈছে কি 2025 ফ্ৰেছ গ্ৰেজুৱেট হ'ব লাগিব, তেওঁলোকে আবেদন কৰিব পাৰিব। তাৰ বাহিৰে 24, 23 এইবিলাকে নাভাবিলে হ'ল। যিসকল 2025 হয় তেওঁলোকে ইয়াৰ বাবে আবেদন কৰিব। ইয়াৰ উপৰিও ইয়াতে ষ্ট্ৰীমছৰ কথা ওলাই গৈছে, আৰ্টছ, ছায়েন্স, কমাৰ্চ, তেনেধৰণৰ বহুতখিনি। ইয়াতে BA, BSc এণ্ড BCom এই তিনিটা অপশ্যনে বৰ্তমান দেখিবলৈ পাইছে। তেনেধৰণৰ BTech বা তেনেধৰণৰ অপশ্যন ইয়াতে নাই কোৱা। বহুতে কমেণ্ট কৰি সুধিছে BTech সকল এপ্লাই কৰিব পাৰিব নাই। তো গতিকে ইয়াতে নটিফিকেশ্যন তেনেধৰণৰ প্ৰপাৰ নটিফিকেশ্যন নাই, গতিকে ইয়াত অপশ্যনো তেনেধৰণৰ আমি নাই পোৱা। গতিকে আমি এতিয়া মানি চলিছোঁ কি BA, BSc এণ্ড BCom ইয়াতে এই স্কিমৰ বাবে এপ্লাই কৰিব পাৰিব। হয়তো আগলৈ গৈ পেলাই যেতিয়া আপডেট আহি যায়, তেতিয়া মই হয়তো আগলৈ নতুন ভিডিঅ' জৰিয়তে মই আপোনালোকক জনাই দিম। এতিয়া বৰ্তমান আৰু এটা নেক্সট প্ৰব্লেম এডুকেশ্যন কোৱালিফিকেশ্যন লৈ পেলাই আছে। ধৰি দিয়ক এজন ষ্টুডেণ্টে ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি আছে, এণ্ড আণ্ডাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি তেওঁৰ কলেজো ডিব্ৰুগড় ইউনিভাৰ্চিটি হয়, এটা ইউনিভাৰ্চিটিৰ ভিতৰতে তেওঁ পঢ়ি আছে। গতিকে আগতে কি আছিলে, ডিব্ৰুগড় ইউনিভাৰ্চিটি চিলেকশ্যন কৰাৰ পাছত আকৌ কলেজটো ডিব্ৰুগড় ইউনিভাৰ্চিটি চিলেক্ট কৰাৰ অপশ্যন নাছিলে, সেইটো অপশ্যন ইয়াতে প্ৰব্লেম আছিলে। গতিকে এতিয়া সেইটো অপশ্যনটো এড কৰি দিছে, ইয়াত কোনো ধৰণৰ অসুবিধা নাই। এতিয়া আপোনালোকে চিলেকশ্যন কৰিব পাৰিব। এক্সাম্পল গুৱাহাটী ইউনিভাৰ্চিটি যদি চিলেকশ্যন কৰিব, আপুনি গুৱাহাটী ইউনিভাৰ্চিটি চিলেকশ্যন কৰি দিছোঁ, এণ্ড কলেজৰ নাম পুনৰ গুৱাহাটী ইউনিভাৰ্চিটি আপুনি ইয়াতে চিলেকশ্যন কৰিব পাৰিব। এনেধৰণে আগতে এইখন ফেচিলিটি নাছিলে। তো বহুতে কমেণ্ট কৰি কৈছিলে, ইয়াতে
ৰবীন্দ্ৰনাথ ঠাকুৰ কিবা এটা বুলি ইউনিভাৰ্চিটি আছে হয় ৰবীন্দ্ৰনাথ ঠাকুৰ ইউনিভাৰ্চিটি এণ্ড এইখন বহুতে ষ্টুডেণ্টে কমেণ্ট কৰিছে কি ৰবীন্দ্ৰনাথ ঠাকুৰ ইউনিভাৰ্চিটি ইয়াতে অপশ্যন দেখা নাই গতিকে এতিয়া চাব পাৰে আপোনালোকে এইখন অপশ্যনটো ইয়াতে আহি গৈছে তো এডুকেশ্যন কোৱালিফিকেশ্যন এতিয়া আমাৰ ক্লিয়াৰ হৈ যাব তো গতিকে ডিষ্ট্ৰিক্ট ক'ত পৰে আপোনাৰ এইখন আপোনাৰ প্ৰিভিয়াছ ভিডিঅ'ত কোৱা আছে সম্পূৰ্ণ ডিটেইলছখন এইখন কৰি দিব আৰু এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত কি হৈ যায় যেতিয়া আপুনি এডুকেশ্যন কোৱালিফিকেশ্যন এড কৰি দিয়ে শেষলৈ গৈ পেলাই কলেজ এণ্ড ইউনিভাৰ্চিটিৰ নেমটো একে আহি আছিলে যিসকলে ধৰক ৰবীন্দ্ৰনাথ ঠাকুৰ ইউনিভাৰ্চিটিত পঢ়িছে ইয়াৰ ভিতৰতে তেওঁ হ'ব পাৰে লামডিং কলেজ লামডিঙত পঢ়িছে আণ্ডাৰ ৰবীন্দ্ৰনাথ ঠাকুৰ ইউনিভাৰ্চিটি কিন্তু কি হৈছে যেতিয়া প্ৰিভিউ চাইছিলে প্ৰিভিউত গৈ পেলাই দুটা একে নাম হৈ আছিলে কিন্তু বৰ্তমান এখন যোনটো হয় প্ৰিভিউটো ক্লিয়াৰ হৈ গৈছে এখন আপোনাৰ ভাল হৈ গৈছে মই আগলৈ এখন শেষত দেখাম প্ৰিভিউত কেনেধৰণে আহিব সম্পূৰ্ণ ডিটেইলছ হ'ব কোনটো ইনকাৰেক্ট হয় তাৰ বিষয়ে মই এক্সপ্লেইন কৰিম গতিকে এইটো হ'লে তেওঁলোকৰ ছেকেণ্ড প্ৰব্লেম ইয়াৰ পাছতে নেক্সট প্ৰব্লেম আছে এপ্লিকেণ্টৰ বেংক ডিটেইলছ লৈ পেলাই যেহেতু বেংক ডিটেইলছ আমি ইয়াত প্ৰপাৰ ফিলআপটো কৰিব পাৰোঁ প্ৰপাৰ ফিলআপ হৈ আছে এণ্ড প্ৰপাৰ আমি সম্পূৰ্ণ চিলেকশ্যন কৰিব পাৰিছিলোঁ কিন্তু প্ৰিভিউত গৈ পেলাই এখন প্ৰব্লেমেটিক ফেচ হৈ আছিলে প্ৰিভিউত গৈ পেলাই আমি যিকোনো বেংক দি ধৰি দিয়ক আমি HDFC বেংক দিছোঁ বা ষ্টেট বেংক অফ ইণ্ডিয়া যিকোনো বেংক আমি দি দিওঁ কিন্তু প্ৰিভিউত গৈ পেলাই বাই ডিফল্ট যে আমাৰ টপত এয়াৰটেল পে'মেণ্ট বেংক বুলি আছে এইখন পে'মেণ্ট বেংক বাই ডিফল্ট তাতে শ্ব' হৈ আছিলে ধৰক আপুনি ষ্টেট বেংক অফ ইণ্ডিয়া চিলেকশ্যন কৰি দিলে এণ্ড আপোনাৰ যোনটো ব্ৰাঞ্চ হয় ব্ৰাঞ্চ চিলেকশ্যন কৰি দিলে ষ্টেট বেংক অফ ইণ্ডিয়া মই চিলেকশ্যন কৰি দিম ষ্টেট বেংক অফ ইণ্ডিয়া ধৰি দিয়ক মই ব্ৰাঞ্চ চিলেকশ্যন যিকোনো এটা কৰি দিছোঁ মই জোনাই বুলি এটা ব্ৰাঞ্চ চিলেকশ্যন কৰিছোঁ এণ্ড ইয়াৰ এগেইনষ্ট আপোনাৰ ইয়াত IFSC কোডটো জেনেৰেট হৈ যায় এণ্ড আপুনি নিজৰ প্ৰপাৰ একাউণ্ট নম্বৰ ইয়াতে টাইপ কৰি দিব যে প্ৰিভিউত যোৱাৰ পিছত কি হ'ব মই দেখাই আছোঁ নেক্সট প্ৰিভিউটো মই শেষত দেখাম তাৰপাছত আৰু এটা প্ৰব্লেম আছিলে ডকুমেণ্টছ আপলোডিঙত ক্ষেত্ৰত কি হৈছে এক্সাম্পল মই ডকুমেণ্টছ এতিয়া পুনৰ আপলোডিং কৰিব চেষ্টা কৰিম এখন প্লাছ আইকনত ক্লিক কৰিছোঁ আধাৰ কাৰ্ডৰ কাৰণে প্লাছ আইকনত ক্লিক কৰিছোঁ এণ্ড গেলেৰীত এনেধৰণে আহি যাব ইয়াত ক্লিক কৰি দিম এণ্ড মই ডকুমেণ্টছ ডাবল ক্লিক কৰি পেলাই এনেধৰণে আপলোড কৰি দিম আগতে কি আছিলে আপলোড কৰাৰ পাছত এতিয়া আপলোডিং এটা ইমেজ দেখুৱাইছিলে কিন্তু এতিয়া আপুনি যদি দুটা আপলোড কৰে ইয়াত কোনো ধৰণৰ তেনেধৰণৰ ইমেজ নেদেখুৱায় গতিকে নাভাবিব কি মোৰ ডকুমেণ্টছ এটেচ নাই হোৱা এটেচ হৈছে কিন্তু ইয়াত শ্ব' নাই কৰা হয়তো এটেচ নহ'ব পাৰে জাষ্ট ফৰ্মেলিটিছৰ কাৰণে এটেচিং দেখাই আছে কিন্তু আমি বেকএণ্ডত কি চলি আছে আমি ক'ব পৰা নাই একজেক্টলি ইয়াত চাব পাৰে এতিয়া অথনি এটা ছিংগল আছিলে এটা ডাবল হৈ গ'ল কিন্তু ইয়াতে তেন্তে পিকচাৰৰ ফটো ইয়াত দেখুওৱা নহয় গতিকে যদি এনেধৰণৰ ডাবল নাহে আপুনি এটেচ কৰি দিছে যদি নেক্সট হৈ যায় মিনছ এটেচ ডকুমেণ্টছখন এটেচ হৈ গৈছে ইয়াৰ পাছতে আমি যদি ইয়াত কৰি দিওঁ ডিক্লেৰেশ্যনখন দি দিওঁ এণ্ড তাৰপিছত যদি ইয়াত কেপচা কোডখন টাইপ কৰি দিওঁ অট'মেটিক ইয়াত ছাবমিট বাটনটো আহি যাব মিনছ এখন ছাবমিট হ'ব লাগিব তেতিয়া মানে প্ৰচিড হ'ব লাগিব আগলৈ যদি নহয় মিনছ আপোনাৰ ক'ৰবাত এটা থাকি গৈছে বিকজ দিছ আৰ মেণ্ডেটৰী মাৰ্কছ ইয়াতে দিয়া আছে ষ্টাৰ মাৰ্ক দিয়া আছে মিনছ এইবিলাক আপুনি এৰিব নোৱাৰে আপুনি আপলোড কৰিবই লাগিব গতিকে এনেধৰণৰ দুটা চিম্বল আহি যাব যদিহে নাহে অকণমান সময়লৈ ৱেইট কৰি দিব যিহেতু এইখন পৰ্টেলত বহুত ধৰণৰ ছাৰ্ভাৰ ইছ্যু আছে গতিকে তাৰপিছত কি কৰিব ছাবমিট কৰি দিব এতিয়া প্ৰিভিউ আহি গৈছে প্ৰিভিউত চাব পাৰে ভালদৰে ইয়াতে দেখা পাইছে আমি যোনটো কলেজ এণ্ড ইউনিভাৰ্চিটিৰ নেম চিলেকশ্যন কৰিছোঁ এটাই চিলেকশ্যন কৰিছিলোঁ ডিব্ৰুগড় বুলি তেনেকৈ আহি আছে তো কিছুমান কেছত কি হৈ গৈছে ইউনিভাৰ্চিটিৰ নেম আগতে আমি ইয়াতে বেলেগ এটা কলেজৰ নাম দিছিলোঁ ইয়াতে ইউনিভাৰ্চিটিৰ নাম দিছিলোঁ দুটা জেগাতে ছেম নাম আহি আছিলে কিন্তু এতিয়া এখন ক্লিয়াৰ হৈ গ'ল যিহেতু আমি দুটা জেগাতে ইউনিভাৰ্চিটিৰ নাম দিছিলোঁ গতিকে এখন প্ৰপাৰ এইটো হৈ গৈছে কাৰেক্ট হৈ গৈছে যদিহে আপোনালোকে ইয়াতে ইউনিভাৰ্চিটিৰ নেম এণ্ড ইয়াতে পাৰ্টিকুলাৰ কলেজৰ নাম দিয়ে তেতিয়াও যেনেধৰণে দিব তেনেধৰণে ইয়াতে আহি যাব বিকজ ছাৰ্ভাৰ সম্পূৰ্ণ ভাল হৈ গৈছে তাৰপিছত যদি একাউণ্ট ছেকশ্যনত যায় ইয়াতে একাউণ্ট নেম বা একাউণ্ট নাম্বাৰ বা নেম জেনেৰেট টাইপ কৰিছে এইটো আগতো তেনেকুৱা আহি আছিলে কিন্তু এতিয়া যোনটো আপুনি বেংক আপুনি পাৰ্টিকুলাৰলি ষ্টেট বেংক চিলেকশ্যন কৰিছিলোঁ মই গতিকে তেনেধৰণে ইয়াতে আপুনি দেখা পাব তো গতিকে এইখন দুটা প্ৰব্লেমটো ফিক্সড হৈ গৈছে তাৰপাছত যেতিয়া আপুনি ফাইনেল ছাবমিট কৰি দিব সম্পূৰ্ণ ডিটেইলছ কৰাৰ পাছত প্ৰিভিউ কৰাৰ পাছত যেতিয়া আপুনি ফাইনেল ছাবমিট কৰিব ডাউনলোড এপ্লিকেশ্যন অপশ্যনটো বহুত ধৰণৰ কাম কৰা নাই যেতিয়া ডাউনলোড এপ্লিকেশ্যনত ক্লিক কৰে আপুনি ডাউনলোড বাটনটো ডাউনলোড হ'বলৈ বহুত সময় লৈ আছিলে এতিয়াও এখন প্ৰব্লেম আছে ডাউনলোডিং হ'বলৈ বহুত সময় লৈ আছে কিন্তু আপুনি ডাউনলোড ক্লিক কৰিব অকণমান সময় কাৰণে আমি এনেকৈ এৰি দিব মোবাইলটো যেতিয়ালৈকে ডাউনলোড নিজে ডাউনলোড হৈ যাব অকণমান সময় ল'ব অফক'ৰ্ছ এখন গম পাইছোঁ ইয়াত বহুত সময় লাগিছে মোৰ নিজে যেতিয়া কৰিছোঁ 3 মিনিটমান সময় মই ৰৈ দিছোঁ তাৰপিছতে এখন নিজে ডাউনলোড হৈ গৈছে এতিয়া চাব পাৰে মোৰ ডাউনলোড হৈ গৈছে ডাউনলোড হৈ পেলাই এনেধৰণে আহি গৈছে ইয়াত ডাউনলোড হৈ গ'ল মোৰে মই জুম কৰি দেখুৱাইছোঁ এতিয়া চাওক মই এইখন পিডিএফটো কিয় জুম কৰি দেখাইছোঁ ইয়াতে আৰু এটা কনচাৰ্ণ আছে ইয়াতে বহুতৰ ইছ্যু আছে আধাৰ নম্বৰক লৈ পেলাই বহুতৰে বোলে ফল্ছ দেখাই আছে আৰু বহুতৰ এনেধৰণে ABCD নাম্বাৰছ তেনেধৰণে মাল্টিপল বহুত ধৰণৰ ইয়াত কেৰেক্টাৰ ইয়াতে কি হৈছে ডিছপ্লে হৈ আহিছে এতিয়া যিসকলৰ এনেধৰণৰ ডিছপ্লে হৈ আছে বহুত ধৰ কেৰেক্টাৰ্ছ মিক্সিং কেৰেক্টাৰ্ছ জেনেৰেট হৈছে এইটো হ'ল ইনক্ৰিপ্টেড ফৰ্ম হয় গতিকে যিসকল এনেকৈ জেনেৰেট হৈছে এখন কাৰেক্ট ফৰ্ম শুদ্ধ হৈ আছে যিসকলে ফল্ছ দেখাই আছিলে হয়তো এইটো ছাৰ্ভাৰ ইছ্যু কাৰণে হ'ব পাৰে বা যিসকলে কৈ আছে কি মই আধাৰ নম্বৰ কাৰেক্ট মাৰাৰ পাছতো ফল্ছ দেখাই আছে মিনছ ডেট মিনছ কিবা এটা টেকনিকেল ইছ্যুৰ কাৰণে ফল্ছ দেখাইছে আধাৰ নম্বৰটো ভেৰিফাই কৰিব নাই পৰা যদি এনেধৰণৰ আহিছে মিনছ এখন ইনক্ৰিপ্টেড হৈ আছে আপোনাৰ আধাৰটো ছিকিউৰ কৰি থৈছে তেওঁলোকে গতিকে তেনেধৰণে ডিছপ্লে হ'ব লাগিব ইয়াত আপোনাৰ কোনো ভয় কৰিব নালাগে এখন কাৰেক্ট হৈ আছে
ওকে নেক্সট ইয়াৰ পাছত যেতিয়া আপোনাৰ ছাবমিট হৈ যায় এণ্ড এগেইন পুনৰ লগ ইন কৰে লগ আউট হোৱাৰ পাছত যদি বা লগত নোহোৱাকৈ যদি লগ ইন কৰে লগ ইন হোৱাৰ পাছত আকৌ আপুনি চিম্পল এপ্লাইড ছেকশ্যনত ক্লিক কৰি দিব যদি মোবাইলতো ক্লিক কৰে ছেম অপশ্যন আহি যাব এপ্লাইড ছেকশ্যনত ক্লিক কৰি দিব এপ্লাইড ছেকশ্যনত ক্লিক কৰাৰ পাছত তেনেধৰণে আপোনাৰ অপশ্যনটো আহি যাব ইয়াতে আপোনাৰ এপ্লিকেশ্যন বোলে এপ্লিকেশ্যন উইথ কলেজ অথৰিটি ষ্টেটাছ ইয়াত দেখাই আছে আপোনাৰ কলেজ অথৰিটিত আপোনাৰ কি হৈছে এপ্লিকেশ্যনটো পেণ্ডিং হৈ আছে গতিকে যদি আপুনি এইখন অপশ্যনত ক্লিক কৰি দিয়ে ইয়াত ক্লিক কৰাৰ লগে ইয়াতে অপশ্যন আহি যাব এনেধৰণে ভিউ এপ্লিকেশ্যন পুনৰ আপুনি ভিউ এপ্লিকেশ্যন কৰি পেলাই আপোনাৰ পুনৰ ডিটেইলছ চাব পাৰিব বা ডাউনলোড কৰিব পাৰিব অপশ্যন দুটা পাই যাব তাৰ পাছতে যদি এইখন 3 ডটত ক্লিক কৰিব ইয়াতে আপুনি অপশ্যন পাই যাব উইথড্ৰ এপ্লিকেশ্যন গতিকে বহুতৰ কনচাৰ্ণ আছে কি তেওঁলোকৰ ফৰ্ম ফিল আপত অকণ মিষ্টেক হৈ গ'ল বা মোৰ এড্ৰেছ মই আমুক বেলেগ এটা এড্ৰেছ দি দিলোঁ বা একাউণ্ট নম্বৰ মিষ্টেক হৈ গ'ল তেনেধৰণৰ বহুত ধৰণৰ কনচাৰ্ণ আছে গতিকে যিসকলৰ মিষ্টেক হৈছে বুলি ভাবিছে তেওঁলোকে কি কৰিব তেওঁলোকে চিম্পল 3 ডটত ক্লিক কৰিব এণ্ড ইয়াত গৈ পেলাই তেওঁলোকে উইথড্ৰ কৰি দিব চিম্পল উইথড্ৰ কৰি দিব কাম খতম উইথড্ৰ কৰি দিব আপোনালোকে উইথড্ৰ কনফাৰ্ম হৈ যাব তো কনফাৰ্ম হোৱাৰ পাছত ছেম অ'টিপিখন গুচি যাব কিয় আপুনি ভেৰিফাই কৰিব লাগিব নহ'লেতো বেলেগেও আপোনাৰ উইথড্ৰ মাৰি দিব পাৰিব ৰাইট তো গতিকে অ'টিপি টাইপ কৰাৰ পাছত আপুনি চিম্পল ছাবমিট কৰি দিব আপোনাৰ এপ্লিকেশ্যন পুনৰ উইথড্ৰ হৈ যাব ইয়ৰ এপ্লিকেশ্যন হেজ বিন উইথড্ৰড ছাকচেছফুলি গতিকে এখন ছাকচেছফুলি উইথড্ৰন বুলি আহিব লাগিব তেতিয়া আপুনি পুনৰ ৰিএপ্লাই কৰিব পাৰিব এতিয়া আৰু এটা কনচাৰ্ণ আহিছিল ইয়াতে কি উইথড্ৰ কৰাৰ পাছত পুনৰ ৰিএপ্লাই কৰিব নাই পৰা তো গতিকে যিসকলে তেনেকৈ ইছ্যু ফেচ কৰিছে তেওঁলোকে কি কৰিব তেওঁলোকে এডমিনিষ্ট্ৰেটিভলৈ তেওঁলোকে যোগাযোগ কৰিব ইয়াতে হেল্পলাইন নম্বৰ দিয়া আছে ডিটছ আছামৰ হেল্পলাইন নম্বৰ দিয়া আছে তেওঁলোকলৈ যোগাযোগ কৰিব হয়তো যেতিয়া আপুনি উইথড্ৰ এপ্লিকেশ্যন কৰিছিল হয়তো চাৰ্ভাৰৰ পৰা ভালদৰে উইথড্ৰ নহ'ল এণ্ড আপোনাৰ ডিটেইলছখন বেকএণ্ডত থাকি গ'ল যেতিয়া এনেকৈ বেকএণ্ডত থাকি গ'ল আপুনি এতিয়া যেতিয়া নতুনকৈ এপ্লাই কৰিব বিচাৰিছে আপোনাৰ পুৰণা বেকএণ্ডৰ ডাটাৰ লগত আপোনাৰ ডাটা কি হৈ গৈছে ডুপ্লিকেট হৈ আছে যেতিয়া ডুপ্লিকেট হৈ যায় তেতিয়া কি হ'ব আপুনি নতুন এটা আকৌ এপ্লিকেশ্যনটো প্ৰচেছ কৰিব নোৱাৰে গতিকে যিসকলে তেনেধৰণৰ এপ্লিকেশ্যন ফেচ কৰি আছে প্ৰব্লেম ফেচ কৰিছে তেওঁলোকে হেল্পলাইন নম্বৰত ডাইৰেক্টলি যোগাযোগ কৰিব পাৰিব গতিকে নেক্সট ইয়াৰ পাছতে আহোঁ যিহেতু আমি গম পাইছোঁ আপোনাৰ এপ্লিকেশ্যনটো দেখুৱাই আছে পেণ্ডিং এট কলেজ অথৰিটি লেভেল মিনছ আপোনাৰ কলেজত আপোনাৰ প্ৰথমে ষ্টুডেণ্ট হয়নে নহয় বা বাহিৰৰ ষ্টুডেণ্টে এপ্লাই কৰিছে নেকি বা পুৰণা ষ্টুডেণ্ট হয় নেকি 2024 বা 2023 পাছ আউট ষ্টুডেণ্ট হয় নেকি সেইবিলাক গোটেইখিনি ভেৰিফিকেশ্যন প্ৰথমতে কলেজ লেভেলত হ'ব তো গতিকে আপোনাৰ যদি এপ্লিকেশ্যন প্ৰথম কথা কৈছোঁ লাষ্ট ডেট এই এপ্লিকেশ্যনটো CM জীৱন প্ৰেৰণা আঁচনি ইয়াত কোনো ধৰণৰ অফিচিয়েল নটিফিকেশ্যনটো আউট নাই হোৱা এতিয়ালৈকে কিন্তু কিছুমান চৰ্চত তেনেধৰণে উল্লেখ কৰিছে কি এই যোনটো এপ্লিকেশ্যন প্ৰচেছ হয় যিহেতু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছিলে কি এই নৱেম্বৰ মাহৰ ভিতৰতে এপ্লিকেশ্যনটো ক্ল'জ হ'ব গতিকে ইয়াতে বহুতো চৰ্চেছ অনুসৰি ইয়াতে কৈছে কি নৱেম্বৰ 30 তাৰিখে এই যোনটো CM জীৱন প্ৰেৰণা আঁচনিৰ এপ্লিকেশ্যন 30 নৱেম্বৰ তাৰিখে ক্ল'জ হ'ব গতিকে যিসকলে এতিয়ালৈকে আবেদন নাই কৰা 30 নৱেম্বৰ আগতে আপোনালোকে এপ্লাই কৰি ল'ব তো ইয়াৰ পাছতে যোনটো ইনষ্টিটিউট লেভেল ভেৰিফিকেশ্যন যোনটো পেণ্ডিং এট ইনষ্টিটিউট লেভেল দেখাই আছে এইখনৰ কাৰণে 31 ডিচেম্বৰৰ ভিতৰত তেওঁলোকে গোটেইখিনি এপ্লিকেশ্যনটো কি কৰিব ভেৰিফিকেশ্যনখন ক্লিয়াৰ কৰি দিব তো 31 ডিচেম্বৰ শেষ হৈ যাব ভেৰিফিকেশ্যন তাৰ পাছতে কি কৰিব চৰকাৰে যোনটো স্কিম হয় 1 ফেব্ৰুৱাৰী 2026 ভিতৰত ইমপ্লিমেণ্টেশ্যন কৰিবলৈ আৰম্ভ কৰিব মিনছ যিসকলৰ এলিজিবল হৈ যায় এপ্ৰুভ হৈ যায় তেওঁলোকৰ যোনটো ফাইনেন্সিয়েল যিমান এমাউণ্ট পাব লাগে মান্থলি 2500 পাব লাগে সেইখন ডিষ্ট্ৰিবিউশ্যন আৰম্ভ হৈ যাব ফেব্ৰুৱাৰী 1 2026 পৰা তো গতিকে সম্পূৰ্ণ ডিটেইলছ আশা কৰিছোঁ সম্পূৰ্ণ আপোনাৰ যিমানখিনি ডাউটছ বা অসুবিধাৰ সন্মুখীন হৈ আছিল সম্পূৰ্ণ ডিটেইলছ শ্বেয়াৰ কৰিব পাৰিছোঁ তো ভিডিঅ'টো লগৰ বন্ধুৰ মাজত শ্বেয়াৰ কৰিব যিসকলে এতিয়ালৈ এপ্লাই নাই কৰা আবেদন সোনকালে কৰি ল'ব গতিকে আজিৰ ভিডিঅ'টো ইমানে গতিকে থেংক ইউ ছ' মাছ ফৰ ৱাচিং ষ্টে টিউন উইথ আছ চি ইউ ইন দ্য নেক্সট ভিডিঅ'